Hello, everyone, and welcome to today's session. This very short session on opposite gender words. ADRE 24/7 Northeaster এই চেনেলটোলৈকে আপোনাক সকলোকে স্বাগতম জনাইছো মোৰ নাম শুভম দাস your English faculty here and today we are taking a look at some very important opposite gender words তাৰ মানে gender counterparts বুলিও ক'ব পৰা যায় সন্মুখত থকা আমাৰ যোনকেইটা গ্ৰেড 3 বা গ্ৰেড 4 পৰীক্ষাৰ কথা আমি ক'বলৈ যদি যাওঁ স্পেশালি ADRE পৰীক্ষাটোৰ কথা কৈ আছো যোনটোত বৃহৎ vacancies আছে সন্মুখত আৰু maximum students বৰ্তমান অসমত যিমান আমাৰ students আছে aspirants আছে বেছিভাগে ADRE পৰীক্ষাটোক টাৰ্গেট কৰি আছে সো ADRE গ্ৰেড 3 গ্ৰেড 4 পৰীক্ষাত এটা বহুতেই গুৰুত্বপূৰ্ণ টপিক আপোনাৰ হৈছে অপোজিট জেন্ডাৰ ওয়াৰ্ডস আৰু এটো জনাটো যে কেনেকুৱা ধৰণৰ শব্দ থাকিব পাৰে কিছুমান অলপমান মডাৰেট ডিফিকাল্টি লেভেল কিছুমান এডভান্স ডিফিকাল্টি লেভেলৰ শব্দ যোনবিলাকৰ অপোজিট জেন্ডাৰটো এক্সামত সুধি দিয়ে MCQ হিচাপত সুধি দিব পাৰে বা আপোনাক কেতিয়াবা কাৰেক্ট টু চুজ কৰিব দিব পাৰে তেনেকেও আপোনাক MCQ হিচাপে সাজি দিব পাৰে প্ৰশ্নটো সো এনেকুৱা কেইটামান গুৰুত্বপূৰ্ণ অপোজিট জেন্ডাৰ ওয়াৰ্ডছৰ আজি এই শৰ্ট 15-20 মিনিটৰ ভিতৰৰ সেশন এটা আমি কেইটামান ওয়াৰ্ড চাবলৈ গৈছো কেইটামান বহুতেই গুৰুত্বপূৰ্ণ শব্দ সো আহক আপোনাক সকলোকে স্বাগতম জনাইছো আজিৰ সেশনটো জয়নিং ইন লাইভ a lot of you joining in live I can see yes welcome and yes happy Diwali definitely happy Diwali দীপাৱলীৰ শুভেচ্ছা সকলোৰে থাকিল আৰু দীপাৱলী উপলক্ষে আপোনালোকৰ বাবে বহুতেই এটা ভাল আজি এটা খবৰ আপোনালোকৰ বাবে আছে কিনা আপোনালোক চাগে আমাৰ চেনেলত দেখি আছে হেতু আপোনালোক আকৌ এবাৰ কম আজি এই ভিডিওটো শেষৰ পিনে প্ৰথমতে কিন্তু আমি চাই লোৱা হওক এই কেইটামান শব্দ এনেকুৱা কেইটামান আৰু শব্দ এখন স্লাইডত মই প্ৰথমতে পাঁচটা শব্দ ইয়াতে দিয়া আছে এনেকুৱা আৰু কেইটামান শব্দ আমি চাম I want you all to take a look at this আপোনালোক সকলোকে মই প্ৰথমতে এটা ডাইৰেকশন দিবলৈ বিচাৰিছো এটো হৈছে যে এখন নোটবুক লওক take a notebook get a notebook ready keep a notebook in hand কলম এটা লওক আৰু এই গুটেই কেইটা এনেকৈ সিৰিয়ালি 1 2 3 4 5 এনেকৈ লিখি লওক এই শব্দ পাঁচটা চোৱাৰ পিছত আমি আৰু পাঁচটা শব্দ চাম let's take a look at these very important words কেইটামান শব্দ আপোনালোকে ফেমিলিয়াৰ পাব কেইটামান বহুতেই আনফেমিলিয়াৰ পাব পাৰে so yes take a look here everybody এই শব্দ কেইটা অলপ মন দি পেলাই মনোযোগ দি পেলাই চাওকচোন আৰু লিখি লওক প্ৰথমতে লিখি লওক তাৰ পিছত আমি এটোৰ ডিসকাশন লৈকে গৈছো এটোৰ আমি এক্সপ্লেনেশন লৈকে আহিছো কোনটো শব্দৰ মিনিং কি আৰু আমি দুইটা জেন্ডাৰ কাউন্টাৰপাৰ্টস আমি গুটেইটা শব্দৰে জেন্ডাৰ কাউন্টাৰপাৰ্টস গুটেইখিনি চাম নোট দিস ডাউন এভৰিবডি paternal, maternal, avuncular, maternal, fraternal, sororal, masculine, feminine, virile আৰু mulibrity so এইকেইটা শব্দ আছে আমাৰ সন্মুখত এটা এটা কৈ চাই আছো আমি yes এটা এটা কৈ চাও paternal maternal প্ৰথমতে এই দুটা নোট কৰক সকলোকে নোট কৰাটো মই হাইলি সাজেষ্ট কৰিম everybody must note this down today paternal maternal এটোৰ মিনিংটো কি when I say paternal maternal what does it mean paternal বুলি যেতিয়া কৈছো তাৰ মানে I mean from the father's side দেউতাকৰ ফালৰ পৰা ঠিক আছে paternal বুলি যেতিয়া কৈছো in a relationship hierarchy যদি কও if I have a father figure and I have a mother figure ঠিক আছে so মই ইয়াতে father mother হিচাপে যদি ইয়াতে চাও this is the father and this is the mother এজন দেউতাক এগৰাকী মাক তেতিয়া হলে দেউতাকৰ সাইডৰ যিমানখিনি কথা কম এটো paternal বুলি কোৱা যাব paternal ঠিক আছে আৰু মাকৰ ফালৰ যিমান কথা কোৱা হ'ব এটো maternal বুলি কোৱা যাব সো আপোনাৰ যদি কাজিনস আছে ঠিক আছে কাজিন তাৰ মানে আপোনাৰ দেউতাৰ ককায়েক বা দেউতাৰ ভাইটিৰ সন্তান ৰাইট বা দেউতাৰ ভনিয়াকৰ সন্তান তেনেকৈ যদি কও বা ভনিয়াকৰ সন্তান those are your cousins those are your paternal cousins কাৰণ তেওঁলোক আপোনাৰ দেউতাৰ ফালৰ হয় those are your paternal cousins maternal side to যদি ক'বলৈ যাও আপোনাৰ মাৰ ফালৰ তেনেহলে ঠিক আছে আপোনাৰ মামা আপোনাৰ মাহী তেনেকুৱা যদি তেওঁলোকৰ ফালৰ যোন কেজন সন্তান আপোনাৰ
আপুনি যাক কাজিনছ বুলি মানিব, যাক কাজিন ব্ৰাদাৰ্ছ বা কাজিন চিষ্টাৰ্ছ বুলি ক'ব, তেওঁলোক আপোনাৰ মেটাৰ্নেল কাজিনছ হ'ব। আংকলছ তেনেকৈ আপোনাৰ খুৰা খুৰী যোনবোৰ দেউতাৰ ফালৰ হয়, দোজ উইল বি ইয়ৰ পেটাৰ্নেল আংকলছ, ইয়ৰ পেটাৰ্নেল আণ্টছ, ৰাইট? আৰু মাৰ ফালৰ যোনবোৰ আপোনাৰ মামা মাহী হ'ব, দে উইল বি ইয়ৰ মেটাৰ্নেল আংকলছ, মেটাৰ্নেল আণ্টছ। গট ইট? ঠিক আছে? অসমীয়াত ক'বলৈ গ'লে আমাৰ খুৰা খুৰী, পেহী, মহা, মাহী, ৰাইট? এনেকুৱা শব্দবিলাক থাকে, হয়নে? মামা মামী এনেকুৱা শব্দবিলাক আমাৰ দেউতাৰ আৰু মাৰ ফালৰটো আমি বুজি যাওঁ ইজিলি। ইংলিছত কিন্তু আংকল আণ্ট বুলিয়ে কৈ থওঁ না চিম্পলি। চ' হাউ ডু ইউ আণ্ডাৰষ্টেণ্ড আপোনাৰ দেউতাৰ ফালৰ হয় নে মাৰ ফালৰ হয়? ইউ উইল আণ্ডাৰষ্টেণ্ড বাই দ্য ৱৰ্ড পেটাৰ্নেল এণ্ড মেটাৰ্নেল। এই পেটাৰ্নেল মেটাৰ্নেল ৱৰ্ডটোৰ পৰা আৰু শব্দ আমি পাওঁ, যেনেকৈ আমি যেতিয়া ছ'চাইটিৰ ক্ষেত্ৰত কওঁ, যদি এনেকৈ কওঁ যে উইমেন ৰাইটছ বাধা দিয়া হৈছে বিকজ দ্য মেল আৰ ডমিনেটিং চাম চাৰ্টেন এৰিয়া, চ' আমি সেইটো পেট্ৰিয়াৰ্কি বুলি মেনশ্যন কৰোঁ, হয়নে? পেট্ৰিয়াৰ্কি, দ্য ৱৰ্ড PATR, এইটো আকৌ হৈ যায় পেট্ৰিয়াৰ্কি। আৰু যদি উইমেন চাইডৰ পৰা কওঁ, মেট্ৰিয়াৰ্কি বুলিও ক'ব পৰা যায়, ৰাইট? চ' these are words that come from this origin, paternal, maternal, patriarchy, matriarchy, right? এনেকুৱা words বিলাক আপুনি patriarch, matriarch, pater, matter, এই এনেকুৱা যেতিয়া words বিলাক থাকে startingত, আপুনি realize কৰিব যে এইটো male, female, father, mother, এইটো sense কোৱা হৈছে, right? Sound কম পাই আছে? Let me take the mic closer, then sound to কম পাই আছে, okay? Is it fine now? Is it fine now? Okay, avuncular আৰু maternal. Again, আকৌ এইটো male female ক্ষেত্ৰতে আহে। Uncular, ইয়াতে this is a very good word to understand কি বুজাব চেষ্টা কৰিছে। Uncular, coming from the word uncle, wordটোৰ লগত বহুত related, similar লগা নাই নে? Avuncular বুলি যেতিয়া কৈছোঁ, বাকীখিনি অঁতৰাই দিছোঁ মই, অকল এই দুটা ৱৰ্ডৰ এতিয়া ফ'কাছ কৰোঁ, avuncular আৰু maternal। Uncular wordটো যেতিয়া কৈছোঁ, uncle wordটোৰ লগত close enough লাগিছে নে? Why is that? Because যেতিয়া avuncular বুলি কৈছোঁ, তাৰ মানে মই আংকলৰ লগত ৰিলেটেড ৱৰ্ড এটা কৈ আছোঁ। ইট ইজ দ্য avuncular বুলি যেতিয়া কওঁ, avuncular ৰিলেশ্যনশ্বিপ বুলি যদি কওঁ, তাৰমানে আমি জেনেটিক ৰিলেশ্যনশ্বিপ সেইটো বুজাই আছোঁ। আংকলছ আৰু আণ্টছবিলাকৰ যোনটো আপোনাৰ ৰিলেশ্যন থাকে উইথ দেয়াৰ নিচ এণ্ড নিচেছ। চ' avuncular বুলি যদি কওঁ, তেতিয়াহ'লে মই বুজাব বিচাৰিছোঁ যে আংকলজনৰ লগত ৰিলেটেড, আপোনাৰ আংকল এজনৰ লগত ৰিলেটেড, তেতিয়া মই avuncular বুলি ক'ম। আপোনাৰ আণ্ট এজনৰ লগত, ঠিক আছে, আণ্টি এজনৰ লগত যদি ৰিলেটেড হয়, maternal বুলি ক'ম, ঠিক আছে, maternal। চ' ইট ইজ দ্য ফেমিনিন ৱৰ্ড। avuncular টো মেস্কুলিনত ক'বলৈ হ'লে, maternal টো ফেমিনিনত ক'বলৈ হ'লে, মেস্কুলিন ফেমিনিনটোত আমি নেক্সট কেইটামান ৱৰ্ডৰ ভিতৰত পাই আছোঁ, ৰাইট? হয়নে? আণ্ডাৰষ্টুড everybody? Okay? Next আহিছোঁ, এই গোটেইকেইটা ৰিলেশ্যনছ বেছড আৰু মেল ফিমেল, ৰাইট? চ' দিছ ইজ দ্য মেল, দিছ ইজ দ্য ফিমেল কাউণ্টাৰপাৰ্ট। Again, coming to the next one, we have fraternal and sororal. So fraternal বুলি যেতিয়া কওঁ, this is basically meaning like brotherhood, brothers বুলি যেতিয়া বুজাওঁ, a fraternal relationship. If you have a fraternal relationship with a friend of yours, that means it is basically two brothers. Sororal বুলি যদি কৈছোঁ, like two sisters, right? Like sisters. যদি আপোনাৰ তিনিগৰাকী ছোৱালী, you feel like you are 1, 2, 3 girls who have a sister-like relationship between you. এজনে আনজনক নিজৰ sister হিচাপে মানিব পাৰে. You can say you have a sororal relationship. You can call this relationship sororal. You are like sisters. Fraternal বুলি যদি কওঁ, তাৰমানে মই ল'ৰাৰ ক্ষেত্ৰত কৈছোঁ, same thing, like between brothers, between men হ'ব, right? Between men হ'লেতো sisters ক'ব নোৱাৰোঁ, brothers ক'ব লাগিব, so then I will call it fraternal, right? Fraternal will be the male counterpart, sororal will be the female counterpart. ঠিক है? Masculine feminine, coming to masculine feminine to easy হয়, we know this. Masculine feminine, আমাক question পাতি দিলেও masculine feminine বুলিয়ে দিয়ে. So what is masculine feminine? Very easy. Masculine বুলি ক'লে we understand the male part, feminine বুলি ক'লে we understand the female counterpart, right? I'm using the word counterpart. You understand this word, right? Counterpart মানে কি? একেটা বস্তুৰে অন্য এটা ফৰ্মত যেতিয়া এক্সপ্ৰেছনটো হয়, এইটো counterpart বুলি কয়. The female counterpart of this word masculine is feminine, right? The male counterpart of this word feminine is masculine. বুজি পাইছে? হয়নে? লাষ্টৰটো, can anybody tell me the last one? লাষ্টৰটো এইটো কি হয়? আমাৰ এইটো শ্লাইডৰ লাষ্ট, আৰু 5টা আছে, আৰু 5টা পেয়াৰ্ছ আছে আপোনালোকৰ লগত ডিছকাছ কৰিবলৈ। এইটোৰ মিনিংটো কি মোক কোনোবাই ক'ব পাৰিবনে? Who can tell me the last one? This is difficult. The last one is difficult. Yes? But this is also related to gender counterparts, opposite gender. So what is the meaning here?
কোনটোৱে কি বুজাইছে This directly relates to masculine feminine ঠিক আছে সেইকাৰণে দুটা words একেলগে দিয়া হৈছে ওচৰা ওচৰিকে masculine feminine টো ডিসকাস কৰাৰ ওচৰা ওচৰিকে virile আৰু mulibrility words কেইটা দিছো so when I talk about virile বা virility বুলি যেতিয়া কওঁ I am talking about the male বা masculine side ঠিক আছে when I talk about mulibrility I am talking about the same thing but from the female perspective so female characteristics যোনবোৰ থাকে the womanly characteristics the female characteristics right হেতুক মই mulibrility বুলি ক'ব পাৰো male characteristics যোনখিনি থাকে হেতুক মই virility বুলি ক'ব পাৰো right understood this relates directly to the male characteristics of a person virility বা virile বুলি যদি কওঁ আৰু mulibrility বুলি যেতিয়া কৈছো it relates to the female characteristics of human beings right the female characteristics ঠিক আছে okay so এই গুটেই কেইটা words আপোনালোকে দেখিবলৈ পাইছে one side is the male side one side is the female side right gender counterparts right একেটা বস্তু আছে যেতিয়া মই দুটা gender ক'বলৈ হয় male counterpart আৰু female counterpart to I have to use separate words এই বিলাকৰ কাৰণে so very important concept to understand right coming to the next one yes কেইটামান আমি ইয়াতে আকৌ we are not looking at male female in terms of relations যেনেকৈ আগৰ স্লাইডত আমি parents বা uncles aunties তেনেকৈ চাই আছিলো here we are taking a look at certain titles ইয়াতে আমি titles চাই আছো ঠিক আছে we are looking at titles here and এই titles ৰ ভিতৰত মই চাই আছো যে what is the male counterpart of these titles what is the female counterpart of these titles yes so এবাৰ চাওক এইটা নোট কৰ প্ৰথম note these down first তাৰপিছত ডিসকাস কৰি আছো So here we can see we have these different words let me take the time to exclude this one sire dam to কৈছো this is for horses ঠিক আছে this is for horses all the rest are for titles here the rest all of these are for titles so sire dam বুলি যেটা কৈছো sire to কোৱা হয় ঘোঁৰাৰ ক্ষেত্ৰত especially in races কৰাই ন horse races you will see Peaky Blinders I say anybody has watched Peaky Blinders you will find that there's a lot of references to horse racing there right started hoisle gute Peaky Blinders show from with the scene of a horse end hoy with the scene of a horse and the entire show is somewhat related to horse racing as well underlying tone eta ase tate when you have race horses you have to have parents for the horses right ঘোঁৰাক জন্ম দিবলৈ এটা male horse এটা female horse লাগিব do so the male counterpart is called the sire and the female horse is called the dam ঠিক আছে sire and dam the male horse is called the sire and the female horse is called the dam মনত থাকিব now coming to the rest here all of these are now titles male or ক্ষেত্ৰত যদি মই এজন মানুহক formally address কৰিবলৈ হয় যেনেকৈ মই ladies and gentlemen বুলি কওঁ right if I'm inviting someone to a show or if I'm introducing an event to people to an audience I will say welcome ladies and gentlemen right so ladies and gentlemen বুলি যেটা কৈছো তাৰমানে gentleman is refers to the men and lady refers to the ladies formally কোৱা হয় men women বুলি নকৈ পেলাই বা মই informally নকৈ পেলাই যদি formally address কৰিবলগীয়া হয় the male and female people present in front of me I can call them as gentleman and lady all right now this is formal representation formally address koribole ঠিক আছে male and female counterparts of now duke baron and earl these are different titles for power গুটেই গিটাৰ নিজা নিজা আপোনালোকৰ ইয়াতে এটা
power level at koa hoy bostu. This is basically a post or a title given to people who hold certain levels of power. Etu beleg times ot use kora hoise in various countries. Europe especially bahut popular asile ei titles kita. Even now, in even today's time, you can find titles like Duke, right? Duke of Sussex etiao ase, Duchess of Sussex, Duke of Sussex, eneko jaga bilakor Sussex type jaga bilakor etiao title to at least ase. Practical bahut applications nathakilo title is still there. So here Duke বুলি যেতিয়া কোৱা হয়, Dukeৰ female counterpart হৈছে Duchess, ঠিক আছে? Duke, Duchess. Baron বুলি ক'লে Baroness, alright? Earl বুলি ক'লে Countess. Viking periodত Earl বস্তু বহুত আছিলে. When the Vikings were in power, there was this এখন গাঁৱৰ যোনজন main যোনজন ruler থাকে, যাক সবে গৈ report কৰে, even the warriors, even the farmers, everybody goes and reports like the king basically. The king of that Viking village was called the Earl. আৰু তেওঁৰ female counterpart was called the Countess. ঠিক আছে? আৰু Countess is also a word which is the female counterpart of the word count. Count to a title হয়. If you have read Bram Stoker's Dracula, you will know Dracula was actually called Count Dracula. Alright? And Counter female counterpart to Countess hoy, Earl or female counterpart to Countess hoy. Okay? Alright? Understood, everybody? So these are some very important opposite gender words, but gender counterpart words that you should know for the upcoming examinations. Etia আজি এই 10টা word দিছো, এনেকুৱা অন্য ক্লাছত আৰু short video আৰু কেইটামান আনিম য'ত আপোনালোকে এনেকুৱা কেইবাটাও opposite gender words পাব. All of these must be learned, all of these must be understood. ঠিক আছে? আপোনালোক সকলোকে মই এতিয়া জনাবলৈ বিচাৰিছো এই ভিডিঅটো শেষ কৰাৰ আগতে যে দিৱালী উপলক্ষে আপোনালোকে ষ্টাৰ্টিংতে আজি কৈছিলে স্যাৰ হেপী দিৱালী, ভিডিঅটো ষ্টাৰ্ট হতে কৈছিলে, ক্লাছ ষ্টাৰ্ট হতে কৈছিলে, লাইভ চেটত যোনে যোনে জয়েন কৰিছে, ইয়েছ হেপী দিৱালী। আৰু দিৱালী উপলক্ষে আপোনালোকৰ বাবে অকল মই হেপী দিৱালী কোৱাটোকে লৈ অহা নাই, মই আপোনালোকৰ বাবে আনিছো এই স্পেচিয়েল মেগা দিৱালী কাৰ্নিভেল big selection days, যোনটো আমাৰ ADRE 24/7 নৰ্থ ইষ্টৰ পিনৰ পৰা big selection days আমি আনি থাকো টাইম টু টাইম various festive occasions বা various periods of time ত। এই স্পিন দ্য হুইল অফাৰটো আপোনালোকে যোনে যোনে ক্লাছেছবোৰ এটেণ্ড কৰিছে এইটো বস্তু বিষয়ে গম পাইছে চাগে, আমাৰ প্ৰত্যেকজন ফেকাল্টি এইটো বিষয়ে কৈছে মাজে সময় টাইম লৈ পেলাই। মই সদায় মোৰ ক্লাছেছবিলাকৰ শেষত কৈ দিওঁ, আজিও কৈ দিছোঁ স্পিন দ্য হুইল অফাৰ এটা আপোনালোকৰ সকলোৰে বাবে আছে। এইটো কেলে গুৰুত্বপূৰ্ণ হয় মই কৈ দিছোঁ। ADRE 24/7 এপটো যদি আপোনালোকৰ লগত আছে তেনেহ'লে এইটো এভেইল কৰিব পাৰিব। নাই যদি এপটো, এপ লিংক ইজ ইন দ্য ডিছক্ৰিপশ্যন বক্স বিলো। ডাউনলোড দ্য এপ, এপটো ডাউনলোড কৰক আৰু এপত গৈ পেলাই এই স্পিন দ্য হুইলটো আপোনালোকে যেতিয়া এটেম্প কৰিব, এই স্পিন দ্য হুইলত ইউ আৰ গ্যাৰাণ্টিড টু গেট সামথিং অৰ দি আদাৰ উপহাৰ স্বৰূপে ADRE 24/7 নৰ্থ ইষ্টৰ পিনৰ পৰা কিবা না কিবা এটা আপোনালোকে নিশ্চয় পাব আমাৰ পিনৰ পৰা। আৰু সেইটো হ'ব পাৰে এটা কোৰ্স, এটা টেষ্ট সিৰিজ, এটা মক টেষ্ট, কিতাপ, হয়তো নহ'লে বা কাৰেণ্ট এফেয়াৰ্ছৰ মেগাজিন, কিবা না কিবা এটা ডেফিনেটলি পাব। একো নিজিকাকৈ আপোনালোক নাথাকে যদি আপোনালোকে স্পিন কৰে হুইলটো গৈ পেলাই ADRE 24/7 এপটোত। সেইবাবে ADRE 24/7 এপটো আপোনালোকে যদি ইনষ্টল কৰা, ইনষ্টল কৰক। আৰু যোনে যোনে অলৰেডি ADRE 24/7 এপটো ইউজ কৰিছে আপোনালোকে জাষ্ট গৈ এপটোত স্পিন কৰক এই হুইলটো, এণ্ড ইউ আৰ গ্যাৰাণ্টিড টু উইন সামথিং অৰ দি আদাৰ। আপোনালোকে ভেৰি ভেৰি হাইলি ডিছকাউণ্টেড প্ৰাইচেছত কোৰ্চেছ পোৱাৰ চান্স আছে, ডাবল ভেলিডিটি পোৱাৰ চান্স আছে, ইভেন ফ্ৰী মেটেৰিয়েল পোৱাও চান্সেছ আছে। অল ইউ হেভ টু ডু ইজ স্পিন দ্য হুইল। চ' দিৱালী এইবাৰ আপোনালোকৰ বাবে অকল চাকি দিয়া আৰু অকল আমাৰ এই ফটকাবোৰে নহয়, পঢ়া শুনাৰ বাবেও এটা বহুত ভাল উপহাৰ লৈ আহিছোঁ আপোনালোকৰ বাবে এই ADRE 24/7 নৰ্থ ইষ্টৰ পিনৰ পৰা দিৱালী কাৰ্নিভেল হিচাপে এই বিগ সিলেকশ্যন ডেজৰ স্পিন দ্য হুইল অফাৰটোত। চ' এভৰিবডি মোৰ কোডটো পাহৰি নাযাব, Y577 ইজ দ্য কোড, Y577 এই কোডটো ইউজ কৰিলে আপোনালোকে এই অফাৰটো এভেইল কৰিব পাৰিব। আৰু আপোনালোকে যেতিয়া ADRE 24/7 এপটোৰ মাধ্যমেৰে যিকোনো কোৰ্স বা যিকোনো টেষ্ট সিৰিজ লয়, কোডটো নাপাহৰিব Y577 কোৰ্চেছৰ বাবে Y577 লাষ্টত S এলফাবেটটো এড কৰি দি Y577S কোড ইউজ কৰিব টেষ্ট সিৰিজ, তাৰমানে মক টেষ্ট আৰু কিতাপৰ বাবে। চ' কোৰ্চেছৰ বাবে Y577, টেষ্ট সিৰিজ আৰু বুকছৰ বাবে Y577S। এই কোড কেইটা আপোনালোকক প্ৰভাইড কৰিব দ্য বেষ্ট ডিছকাউণ্টেড প্ৰাইচেছ। আৰু বৰ্তমান দিৱালী উপলক্ষে স্পিন দ্য হুইলত আপোনালোকে ইভেন ফ্ৰী বহুত কণ্টেণ্ট পোৱা ইয়াতে সম্ভাৱনা আছে। আৰু ইয়াতে ডেফিনেটলি কিবা না কিবা এটা আপোনালোকে পাব যে সেইটো নিশ্চিত। চ' এভৰিবডি থেংক ইউ ফৰ জইনিং ইন। এই কোৰ্চেছ কেইটা জইন কৰি থাকিব আৰু আপোনালোকে মোৰ ক্লাছেছ চাবলৈ নাপাহৰিব। সন্ধিয়া 5টা বজাত সোমবাৰ, মঙলবাৰ, বৃহস্পতিবাৰ আৰু শুকুৰবাৰে প্ৰত্যেক সপ্তাহতে 5টা বজাত সন্ধিয়া ডেফিনেটলি আপোনালোকৰ বাবে এই ক্লাছেছ কেইটা ৰেডি থাকিব ইংৰাজীৰ ADRE 24/7 নৰ্থ ইষ্ট অফিচিয়েল চেনেলটোত। সকলোকে আকৌ এবাৰ কৰিছোঁ, কোডটো হৈছে Y577 क्योंकि पढ़ेंगे साथ साथ with शुभम से कोड Y577। See you in the classes everybody, take care, and আকৌ এবাৰ আপোনালোক আৰু আপোনালোকৰ সকলোৰে পৰিয়ালবৰ্গলৈকেও শুভ দিৱালী।